डिमाकुसीत कृषक मुक्ति संग्राम समितिर उपदेष्टा अखिल गगৈৰ মুক্তিৰ লগতে নাগৰিকত্ব সংশোধনী আইন পাতিলৰ দাবীত কৃষক মুক্তি সংগ্ৰাম সমিতিৰ মানৱ শৃংখল কাৰ্যসূচী পালন ডিমাকুচি আঞ্চলিক কৃষক মুক্তি সংগ্ৰাম সমিতিৰ উদ্যোগত এই প্ৰতিবাদী মানৱ শৃংখল কাৰ্যসূচী অনুষ্ঠিত কৰে মানৱ শৃংখল কাৰ্যসূচীত বিভিন্ন দল সংগঠনে সহযোগিতা আগবঢ়ায় অখিল গগৈক বিনাশৰ্তে মুক্তিৰ লগতে জাতিৰ ধংকী কা বাতিলৰ দাবীত আহ্বান জনোৱা এই প্ৰতিবাদী কাৰ্যসূচীত অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ সদৌ অসম কলিতা জনগোষ্ঠী ছাত্ৰ সন্থা বি টি আৰ গৰিয়ামৰীয়া দেখী ছাত্ৰ সন্থা সদৌ অসম আদিবাসী ছাত্ৰ সন্থা আৰু বৃহত্তৰ ডিমাকুচিবাসী ৰাইজৰ সহযোগত এই মানৱ শৃংখল কাৰ্যসূচী পালন কৰা হয় মানৱ শৃংখল কাৰ্যসূচীত নেতৃত্ব দিয়ে কৃষক মুক্তি সংগ্ৰাম সমিতিৰ ওদালগুৰি জিলা সমিতিৰ সভাপতি দীপক শৰ্মাৰ লগতে সম্পাদক পংকজ অসমীয়া সহকাৰী সম্পাদক প্ৰতাপ ডেকা অখিল গগৈ শিক্ষী আৰু বিনাশত্ৰে মুক্তিৰ লগতে নাগৰিকত্ব সংশোধনী আইন বাতিল কৰিবলৈ বিজেপি চৰকাৰক দাবী জনাইছে বিজেপি চৰকাৰ হাই হাই বিজেপি চৰকাৰ গোবেক আৰ এছ এছ হুঁচিয়াৰ কা আমি নামানো বিজেপি চৰকাৰ দাদাগিৰি নচলিব অখিল গগৈক অতি শীঘ্ৰে মুক্তি দিয়ক অখিল গগৈৰ ন্যায় দিয়ক দেৱাংগনা কলিতাক মুক্তি দিয়ক অসম চৰকাৰ হাই হাই আদি বিভিন্ন শ্লোগান দিয়ে প্ৰতিবাদকাৰীসকলে আমি ওদালগুৰি জিলাৰ ডিমাকুচিত কৃষক মুক্তি সংগ্ৰাম সমিতি ডিমাকুচি আঞ্চলিকৰ লগতে বি টি আৰ গৰিয়ামৰীয়া কলিতা জনগোষ্ঠী ছাত্ৰ সন্থা আশাকে ধৰি কেইবাটাও জাতীয় জনগোষ্ঠীয় সংগঠনৰ সহযোগত তথা ডিমাকুচিবাসী ৰাইজৰ সহযোগত কৰোণাৰ সমূহ প্ৰটকল মানি স্বাস্থ্যবিধি মানি আমি জননেতা অখিল গগৈ মুক্তিৰ দাবীত লগতে কা বাতিলৰ দাবীত এক প্ৰতিবাদী মানৱ শৃংখল কাৰ্যসূচী গঢ়ি তুলিছো আমি এই কাৰ্যসূচীৰ পৰা আজি বিজেপি আৰ এছ এছৰ চৰকাৰক অসম চৰকাৰক বিজেপি চৰকাৰক এটা কথা সকীয়াই দিব বিচাৰিছো যদি তেওঁলোকে অখিল গগৈৰ ওপৰত এনেধৰণৰ দমন উৎপীড়ন ষড়যন্ত্ৰ চলাই থাকে ৰাইজ কিন্তু শান্ত হৈ বহি নাথাকিব তেওঁলোকে যদি তেনেকে ভাবিছে যে ৰাইজক ৰঙা চকু দেখুৱাই প্ৰলোভনৰ জৰিয়তে বন্দী কৰি ঘৰত ৰাখিব পাৰিম বুলি যদি তেওঁলোকে ভাবিছে তেওঁলোকে মূৰ্খ চকত বাস কৰিছে ৰাইজ পুনৰবাৰ জাগি আহিছে অখিল গগৈৰ ওপৰত যি দমন হৈছে যি অন্যায় হৈছে এই কথা ৰাইজে কেতিয়াও মানি লব বিচৰা নাই আৰু নামানে সেইকাৰণে আমি বিজেপি আৰ এছ এছৰ চৰকাৰক আমি সকীয়াই দিছো তেওঁলোকে অতি শীঘ্ৰেই এই জাতি ধংসী ভাৰতৰ সংবিধান বিৰোধী কা বাতিল কৰক আৰু জনতাৰ নেতা অখিল গগৈক জনতাৰ মাজত আহিবৰ কাৰণে সুবিধা দিয়ক আজি তেওঁলোকে যি ৰাজনীতি কৰি আছে কুটিল ৰাজনীতি কৰি আছে এই কুটিল ৰাজনীতি তেওঁলোকে বন্ধ কৰক আৰু অতি শীঘ্ৰে জনতাৰ কণ্ঠ শুনিবৰ কাৰণে তেওঁলোকে জনতাৰ কণ্ঠ শুনক আজিৰ এই কাৰ্যসূচীৰ জৰিয়তে আমি এইখিনি কথাই চৰকাৰক সকীয়াই দিবৰ কাৰণে বাধ্য হৈছো পৰৱৰ্তী সময়ত আপোনালোকে কেনেধৰণৰ কাৰ্যসূচী আপোনাৰ নিশ্চয় পৰৱৰ্তী সময়ত যদি চৰকাৰে অতি শীঘ্ৰে জননেতা অখিল গগৈক মুক্তি নিদিয়ে বা কা বাতিলৰ পদক্ষেপ গ্ৰহণ নকৰে তেনেহলে আপোনালোকে দেখিছিল যে ডিচেম্বৰ মাহত যি জনজাগৰণ সৃষ্টি হৈছিল অসমৰ চৌদিশে তেনেকুৱা ধৰণৰ জনজাগৰণ সৃষ্টি কৰিবৰ কাৰণে আমি ৰাইজৰ সহযোগত তেনেকুৱা ধৰণৰ জনজাগৰণ সৃষ্টি কৰিবৰ কাৰণে আমি প্ৰস্তুতি চলাম বা প্ৰস্তুতি ল'ম সেয়েহে কৈছো যদি অসম স্থবিৰ কৰিব নালাগে অসমক যদি আমি গণতান্ত্ৰিক পদ্ধতিৰে আমি যদি অসমত জুই জ্বলাব নালাগে তেতিয়াহ'লে অতি শীঘ্ৰে বিজেপি আৰ এছ এছৰ চৰকাৰে জননেতা অখিল গগৈক মুক্তি দিয়ক আৰু কা বাতিল কৰক দৰঙৰ পৰা কণ আলী হাজৰিকাৰ ৰিপৰ্ট অসম টুডে।